সক রাজ্যত এতিয়া নির্বাচনী ঢৌ আৰু ইতিমধ্যে দুটা পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হৈছে গুৱাহাটীকে ধৰি চাৰিটা সমষ্টিত এতিয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিতলৈ বাকী আছে তাৰ প্ৰাকখনত যেতিয়া আজি অমিত শাহ দেখৰ গৃহমন্ত্ৰী গুৱাহাটীলৈ আহিব এক ৰোডশ্বত তাৰ বাবে দেখিবলৈ পোৱা গৈছে যে যিসমূহ বাছ আছে বা যিসমূহ মেজিক আছে সেইসমূহ পৰিবহণ বিভাগে তেওঁলোকে অধিগ্ৰহণ কৰিছে আৰু তাৰ বাবে এতিয়া ভল ভুগিবলগীয়া হৈছে এই সকল যাত্ৰী আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে গুৱাহাটীৰ সাধাৰণ লোক তেওঁলোকে বহু সময় ধৰি ইয়াত অপেক্ষা কৰি আছে কিন্তু তেওঁলোকে এখন বাছৰ অপেক্ষাত আছে যদিও তেওঁলোকে বাছ পাবলৈ তেওঁলোকে সক্ষম নাই আচলতে তেওঁলোকে কিমান সময়ৰ পৰা ৰখিছে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে আমি তেওঁলোকৰ পৰাই জানিবলৈ চেষ্টা কৰিছোঁ দাদা কিমান সময়ৰ পৰা আপোনালোকে ৰখি আছে এতিয়া ধৰক মই মোটামুটি আধা ঘণ্টা হ'ল ৰখাটো এতিয়া আপোনাৰ চাৰিওফালে নিৰ্বাচনী চলি আছে তাৰ কাৰণে গাড়ীবিলাক মানে ৰিকেশ্যন কৰিছে তথাপিও আৰু অসুবিধা হৈছে নোহোৱা নহয় কিন্তু তাৰ মাজতে চলিবও লাগিব এইখিনিয়ে আৰু এতিয়া আপোনালোকে ক'লৈ যাবলৈ বিচাৰিছিলে মই যাম আপোনাৰ পাঞ্জাবাৰী পাঞ্জাবাৰীলৈ যাব বিচাৰিছে কিন্তু এতিয়ালৈ বাছ পোৱা নাই বাছ অহা নাই অসুবিধা হৈছে অসুবিধা হৈছে অলপ নোহোৱা নহয় কিন্তু অসুবিধা হ'লে আৰু চলি যাব লাগিব তেনেকৈ এতিয়া অফিচলৈ যাব অফিচলৈ যাব যাব আহিছোঁ এতিয়া অফিচ যদি আপোনাৰ দেৰি হয় তেনেহ'লে সমস্যাত নপৰিব জানো সেইটোতো সমস্যা হ'বই ডেফিনেটলি হ'ব কেতিয়াবা এবচেণ্টো মাৰি দিব তেনেকুৱা আৰু মই দেখুৱাইছোঁ বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ কিমান সময়ৰ পৰা ৰখিছে আৰু দেখিছোঁ ইয়াতে বাছ বা সৰু গাড়ীও নাই মই ধৰি লওক আপোনাৰ আধা ঘণ্টামান হ'ল ৰখা বাছটো একেবাৰে নাই মই আজি এসপ্তাহৰ পৰা বাছ বহুত কমেই পাই আছোঁ এখন দুখন আহে বহুত ভিৰ আহে তো প্ৰব্লেম হয় তেনেকৈ আৰু সাধাৰণ যাত্ৰীৰ প্ৰতি গুৰুত্ব দিয়া মানে সাধাৰণ জনতা ব্যক্তি মানে চৰকাৰে কি কৰিছে একো ক'বই নোৱাৰোঁ এনেকৈ মানুহৰ প্ৰব্লেমত পৰিছে অহা যোৱা আমিতো বাছত অহা যোৱা কৰোঁ তো এনেকৈ বহুত প্ৰব্লেম হৈছে আৰু চাব লাগে অকণমান চৰকাৰে যে অকণমান সাধাৰণ জনতা অহা যোৱা কৰাত অকণমান প্ৰব্লেম হৈ আছে এইটোৱে আৰু আপুনি ক'লৈ যাব বিচাৰিছে মই বকিছোঁ চাৰিআলি এতিয়ালৈ বাছ পোৱা নাই এতিয়ালৈকে বাছ নাই অফিচ দেৰিয়ে হ'ব কি ক'ম আৰু চৰকাৰক নিশ্চয়কৈ মই দেখুৱাইছোঁ ইয়াতে যুৱক যুৱতী পুৰুষ মহিলাৰ পৰা বৃদ্ধলৈকে যিসকলে বাছত অহা যোৱা কৰে তেওঁলোকে এইদৰে গণেশগুৰি বাছ স্থানত তেওঁলোকে ৰখিবলগীয়া হৈছে বহু সময় অপেক্ষা কৰিবলগীয়া হৈছে কিন্তু তাৰপিছতো তেওঁলোকে বাছ বা আন যি বাহন সেয়া তেওঁলোকে পোৱা নাই বাইদেউ ক'লৈ যাব বিচাৰিছিলে বশিষ্ঠ চাৰিআলি তালৈ যাব বিচাৰিছোঁ ইমান টাইম ৰখিলোঁ এতিয়ালৈ গাড়ীয়ে পোৱা নাই এখনো আপোনাৰ হৈ গ'ল 45 মিনিট মানে হৈ গ'ল ৰাতিপুৱাৰ পৰা কৰোঁ এতিয়া তাকে ৰৈ আছোঁ আৰু কিহৰ বাবে অহা নাই গম পাইছে নেকি তো বৰ্তমানটো তেনেকৈয়ে আৰু কি ইলেকশ্যনৰ কাৰণে অহা নাই বুলি গম পাওঁ আৰু গাড়ীবোৰ ৰিজাৰ্ভ হৈ আছে বাকীটো গম নাপাওঁ আৰু তেনেকৈ কি হৈ আছে কিন্তু আমাৰ বহুত অসুবিধা হৈছে তেনেকৈ সাধাৰণ যাত্ৰীক পণবন্দী কৰি এনেদৰে বাছ ৰিকুৱেশ্যন নকৰাই ভাল নেকি অঁ সেইটোতো হয় কাৰণ ডেইলিটো আমি উবেৰ লৈ লৈ যাব নোৱাৰোঁ ন কাৰণ উবেৰটো প্ৰাইচটো বঢ়াই দিছে বাছ নোহোৱাৰ কাৰণে আপোনাৰ 200-400 টকাতে যদি ডেইলি আমি আপ ডাউনে কৰোঁ এদিনৰ হাজিৰাই নহয় আমাৰ চাকৰিৰ তো বহুতখিনি অসুবিধা হৈছে আমাক বৰ্তমান গাড়ী লাগে আৰু বহু সংখ্যক ইয়াতে কলেজ বা স্কুলৰো ছাত্ৰ ছাত্ৰীক আমি দেখিছোঁ অপেক্ষা কৰি আছিল অঁ তেওঁলোকৰো লোকচান হৈছে কলেজৰ ক্লাছবোৰ মিছ গৈ আছে কাৰোতো লাভ হোৱা নাই ইয়াতে চবৰে লোকচানেই হৈ আছে আমাৰো ডিউটি যাই পাব লাগে তাতে যাই আকৌ আমি গালি খাম নহ'লে তেনেকুৱাই আৰু বহুত কষ্ট পাই আছোঁ আমি চৰকাৰ প্ৰশাসনলৈ কিবা আহ্বান থাকিব নাই তেওঁলোকক এটাই ৰিকুৱেষ্ট যাতে আমাক গাড়ীখিনি এটলিষ্ট দিয়ে আধা সংখ্যকটো গাড়ী এৰি দিব পাৰে CNG বাছবিলাক সেইটোৱে ৰিকুৱেষ্ট আৰু গাড়ী লাগে আমাক মই কিছু লোক আছে মই তেওঁলোকৰ ওচৰলৈ আহিম আপোনালোক কিমান সময় পৰা ৰখি আছে হ'ল আধা ঘণ্টামান হ'ল বহুত দেৰি পৰা বাছে পোৱা নাই বাছে পোৱা নাই অসুবিধা হৈছে বহুত অসুবিধা হৈছে কাৰণ সময়টো মানুহৰ কাৰণে বহুত জৰুৰীতো সময়ত পাবগৈ লাগে জেগা নহ'লেতো অসুবিধা হৈ যায় এই বাছৰ অসুবিধা চৰকাৰক ইয়াৰ কাণহাৰ নাই বাছবোৰ দিবলৈ তেওঁলোকৰ নিজৰ ফূৰ্তিৰ কাৰণে মানুহ হেৰি হ'ব গধূলা আছে ৰেলীটো হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যান বাহনৰ বাবে এনেদৰে যাত্ৰীসকলৰ মাজত হাহাকাৰ লাগিছে ধীৰাজ হাজৰিকা আপুনি যাত্ৰীসকলৰ মনৰ ভাৱ লোৱাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ